গোবিন্দ মন্দিরত মই ঠাকুর উৎসবৰ সময়ত প্ৰায় আহিব চেষ্টা কৰো। আজিও আহি মহাপ্ৰভু দৌল গোবিন্দৰ আশীৰ্বাদ ললো, অসমবাসী ৰাইজৰ কল্যাণ কামনা কৰিলো। আপুনি মুখ্যমন্ত্ৰী হিচাপে তৃতীয়বাৰৰ কাৰণে দৌল গোবিন্দলৈ আহিছে, কেনেকুৱা লাগিছে? তেনেকুৱা কথা একো নাই, মই সময় পালে আহি থাকোঁ, গতিকে যেতিয়াই সময় ওলাই তেতিয়াই আহি যাওঁ। আজি পৰিৱেশ কেনেকুৱা লাগিছে? এইটোতো নতুন নহয় মোৰ কাৰণে, সদায় দেখা পায়ে আছোঁ, কিন্তু ৰাইজৰ ভক্তিভাৱ বহুতখিনি বাঢ়িছে। আজি দৌল গোবিন্দ মন্দিৰলৈকে মোক কমিটিয়ে জনোৱা মতে দাক্ষিণাত্যৰ পৰাও মানুহ আহিছে, পশ্চিমবংগৰ পৰাও মানুহ আহিছে। গতিকে মই ভাবোঁ যে মন্দিৰৰ যিটো আমি যিটো বিশ্বাস কৰোঁ, এতিয়া তাৰ যিটো এটা প্ৰভাৱ কওক বা তাৰ প্ৰসাৰ কওক, গোটেই ভাৰততে বিয়পিছে, ভাল লাগিছে। মই ইয়াত সদায় আহি থাকোঁ, সমষ্টিৰ মানুহ লগ পালে ভাল লাগে। নাই, তেনেকুৱা একো কথা নাই, মইতো ইয়াতে আগতে দৌল গোবিন্দ যেতিয়া দৌল উৎসৱ হয়, যাত্ৰা হয়, মই লগতে খোজকাঢ়িছিলোঁ, গতিকে ভাল লাগে। আৰু মই ভাবোঁ এনেকুৱা পৰিৱেশ সদায় থাকক।